এভরিওয়ান কি খবর ভালনে আসামিজ কিচেন এন্ড ব্লগ চলে স্বাগত আজি মই আপোনালোকৰ বাবে ধুনীয়া আৰু টেস্টি ৰেচিপি লৈ আহিছো হয় আজি মই প্ৰথমবাৰৰ বাবে লৈ আহিছো হুকান মাছৰ তৰকাৰী এই কাৰীখন খাবলৈ হৈছে খুবেই ধুনীয়া হয় আৰু একদম সিম্পলকৈ বনাইছোঁ আৰু আপোনালোকে এনেকৈ ট্ৰাই কৰিছে নাই মোক জনাব আৰু যিসকল নিউ হৈছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ইয়াতে মই লোৱা হৈছে বেঙেনা লোৱা হৈছে আলু লোৱা হৈছে আৰু লৈছে লেচেৰা আৰু কেঁচা জলকীয়া লোৱা হৈছে আৰু আপোনালোকৰ যি যি চব্জি থাকে সেইখিনি চব্জি দি বনাই ল'ব এইখিনি লৈছোঁ শুকান মাছ আৰু কেনেকৈ কি কি কৰোঁ দেখাই দিম এনে শুকান মাছখিনি ধুনীয়াকৈ সৰু সৰুকৈ কাটি লৈছোঁ এইখিনি মই গৰম পানীত ভালদৰে উতলাই ল'ম যিহেতু ইয়াতে বহুত ভৰপূৰ পৰিমাণ নিমখ দিয়া থাকে নিমখখিনি মানে গুচাব লাগে নে আৰু স্মেলটো অকণমান যাব লাগে বেছি স্মেল নাই বাৰু তথাপিও মই ধুনীয়াকৈ অকণমান বইল কৰি ল'ম কৰি পেলাই দেখাই দিম আপোনালোকক আৰু এইখিনি হ'ল টুকুৰা টুকুৰাকৈ কাটি লৈছোঁ লেচেৰা আলু আৰু বেঙেনাখিনি এইখিনি ভালদৰে বইল কৰি চাব পাৰিছে একদম ছফ্ট হৈ আছে তো অলপ থেতালি নিচিনা হ'লে মানে ছফ্টনেছ হ'লে ভাল লাগে খাবলৈ তো আপোনালোকে কেনেকৈ খাই জনাব আৰু এই ৰেচিপিটো যদি ট্ৰাই কৰা নাই আপোনালোকে ট্ৰাই কৰিব খুব ভাল লাগিব মায়ে এনেকৈ বনায় সেইকাৰণে আপোনালোকৰ মাজতে শ্বেয়াৰ কৰিছোঁ আৰু ইয়াতে কেৰাহী বহাই লৈছোঁ আৰু দি দিছোঁ ইয়াতে সৰিয়হ তেল অকণমান চিকুট দি দিছোঁ নিমখ আৰু পিঁয়াজ কাটি থোৱা পিঁয়াজখিনি দিছোঁ আৰু নহৰু দিখিনি মই কাটি থৈছোঁ থেতালি লৈছোঁ আৰু কেঁচা জলকীয়া লৈছোঁ অলপ জ্বলা জ্বলা হ'লে ভাল লাগে খাবলৈ আপোনালোকে ভোট জলকীয়া এড নকৰিব বেছি জ্বলা হৈ যায় ন সেইকাৰণে বৰ্তমান কেঁচা জলকীয়াখিনি বহুত জ্বলা হয় সেইকাৰণে এইকেইটামান দি দিছোঁ মায়ে অকণ জ্বলা জ্বলা ভাল পায় তেনেকৈ ভাল লাগে আপোনালোকৰ ওচৰত যদি বেঙেনা আলু থাকে বেঙেনা আলু দি কেনে বনাব পাৰে মানে বেঙেনা আলুৰ লগত বেছি টেষ্টি লাগে খাবলৈ আৰু ইয়াত লেচেৰা আছে বুলি লেচেৰা দি দিছে যদি লেচেৰা নাথাকে মানে কম্পালচৰি নহয় লেচেৰা দিবই লাগিব তেনেকৈ একো নাই তো এনেকৈ চিম্পলকৈ বনাইছোঁ সঁচাকৈ বিৰাট টেষ্টি লাগে যেতিয়া খালী খালী ভাত থাকে ন তেনেকৈ খাবলৈ খুব ভাল লাগে আৰু বইল কৰা শুকান মাছখিনি মই দি দিছোঁ যিহেতু নিমখৰ পৰিমাণটো বহুত থাকে ন আপোনালোকে গম পাইছে সকলোৱে ট্ৰাই কৰিছে আৰু এইখিনি মই ইয়াতে দি দিছোঁ ধুনীয়াকৈ ফ্ৰাই কৰি ল'ম আপোনালোকে চেষ্টা কৰিলে 5 মিনিটৰ পৰা 10 মিনিটলৈকে ফ্ৰাই কৰি ল'ব নহৰু পিঁয়াজ কেঁচা জলকীয়া তেলৰ লগত ধুনীয়াকৈ শুকান মাছখিনি বইল কৰা ধুনীয়াকৈ ফ্ৰাই কৰি লৈছোঁ মই আৰু ইয়াতে বিশেষকৈ গৰম মছলা নাযায় আদা নহৰু পেষ্ট নাযায় ইয়াতে মই শুকান জলকীয়া গুড়ি অকণমান দিছোঁ কালাৰৰ কাৰণে অকণমান হালধি গুড়ি দিছোঁ আৰু অকণমান নিমখ দিছোঁ সোৱাদ অনুসৰি নিমখ দি দিব কাৰণ আপোনালোকে গম পায় শুকান মাছত বহুত নিমখ থাকে তো সেইটো কাৰণে বাৰবাৰকৈ কৈ আছোঁ মই আৰু ভালদৰে অকণমান ফ্ৰাই কৰি দিছোঁ মছলাৰ লগত অকণমান ইয়াতে মই পানী দি দিছোঁ অকণমান দিছোঁ পানী বেছি দিয়া নাই এইখিনি ধুনীয়াকৈ মই ফ্ৰাই কৰি ল'ম পিঁয়াজ নহৰু শুকান মাছ এইখিনি ভালদৰে ফ্ৰাই কৰি দিছোঁ আৰু কাটি থোৱা আলুখিনি দি দিছোঁ যিহেতু আলুখিনি মই বইল কৰি লোৱা নাই আগতীয়াকৈ সেইকাৰণে আলুখিনি অকণমান প্ৰথমতে দিছোঁ আৰু ইয়াতে পিছত দিছোঁ লেচেৰা দিছোঁ লেচেৰাখিনি আলুৰ লগত ভালদৰে মই ফ্ৰাই কৰি ল'ম ধুনীয়াকৈ ভাজি ল'ম আৰু বেঙেনাখন শেষৰ পৰা দিব যিহেতু বেঙেনাখিনি সোনকালে হৈ যায় ন ছফ্ট থাকে বেঙেনাখিনি আলু আৰু লেচেৰাত টাইম লাগে মানে সিজিবৰ কাৰণে সেইটো কাৰণে প্ৰথমতে দিয়া হয় আৰু ৰেচিপিটো ফুল মায়ে কোৱা হয় ৰেচিপিটো কাৰ কাৰ শুকান মাছ প্ৰিয় হয় মোক বহুত দিন আগত মানে আজি 2 বছৰ 1 বছৰ আগত মানে মোৰ ফ্ৰেণ্ড এজনী কৈছিল যে শুকান মাছৰ ৰেচিপি দিবলৈ তেনেকৈ মোৰ দিয়াই হোৱা নাই তো বনোৱা হয় পটককৈ মায়ে বনাই দিয়ে আৰু মোৰ বনোৱা হোৱা নাই ভাবিলোঁ আজি বনাইছোঁ মই আছোঁ আৰু আপোনালোকৰ মাজতো শ্বেয়াৰ কৰিলোঁ আৰু এতিয়া মই দি দিছোঁ গৰম পানী দি দিছোঁ যিহেতু আলু লেচেৰাখিনি ধুনীয়াকৈ সিজিব লাগিব ন টাইম লাগে আৰু এতিয়া দি দিছোঁ বেঙেনাখিনি শেষৰ ফালে দি দিছোঁ অকণমান যেতিয়া অকণমান ছফ্ট হৈ আহিছে তেতিয়া মানে বেঙেনাখিনি দি দিব লাগে আৰু চাওক মই ধুনীয়াকৈ লৰাই দিছোঁ সঁচাকৈ ধুনীয়া স্মেল এটা উঠে ইমান ভাল লাগে ট্ৰাই কৰিব আপোনালোকে আৰু যিসকল নিউ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ফেমিলি ফ্ৰেণ্ডছৰ মাজতো শ্বেয়াৰ কৰিব সঁচাকৈ দেখাটো যেনেকৈ ধুনীয়া ন খাবলৈ সিমানেই টেষ্টি হয় তো ট্ৰাই কৰিব দেই চাব পাৰিছেনে কিমান ধুনীয়া লাগিছে ৱাও আৰু এতিয়া মই অকণমান টাইম ঢাকি থৈ দিম এনেকৈয়ে প্ৰচেছটো ঢাকা খোলা হৈ আছে যিহেতু বস্তুটো বইল হ'ব লাগে আৰু একেই আমি যেনেকৈ নিৰামিষ বনাওঁ তেনেকৈয়ে হয় প্ৰচেছটো কিন্তু অলপ ষ্টাইলটো বেলেগ হ'ব পাৰে নহৰু ইয়াত আদা নহৰু আদাটো ব্যৱহাৰ কৰা নহয় গৰম মছলা জিৰা এইবিলাক ব্যৱহাৰ কৰা নহয় যিহেতু ভাল নালাগিব শুকান মাছত যিখিনি মছলা মই ইউজ কৰিছোঁ ইয়াত ব্যৱহাৰ কৰিছোঁ আপোনালোকে ছেইম তেনেকৈ বনাই কেনে চাবচোন আৰু মোক জনাবলৈ একদম নাপাহৰিব আৰু চাব পাৰিছে ধুনীয়া সিজি আছে আলু লেচেৰাখিনি বেঙেনা ধুনীয়া সিজি আছে কালাৰটো ধুনীয়া হৈ আছে হয়নে আৰু আপোনালোকে জোল ৰাখিব বিচাৰিলে জোল খাব পাৰে কাৰণ মই অকণমান গ্ৰেভি টাইপ ৰাখিলে বেছি ভাল হয় মায়ে খাই আহিছে ন কিন্তু গম পায় তো এনেকৈ অকণমান কমকৈ ৰাখিছোঁ বহুত টেষ্টি হয় তো আপোনালোকে ট্ৰাই কৰিব যদি ভিডিঅ'টো ভাল লাগিছে আগলৈ শ্বেয়াৰ কৰিব আৰু লাইক কৰিব আৰু যিসকল নিউ হৈছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব আৰু ভিডিঅ'টো সম্পূৰ্ণ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ বাই বাই এণ্ড টেক কেয়াৰ